হ্যালো, রেডি হলা? আর তুমি? অলমোস্ট নার্ভাস নাকি? না না, ওকে, লগত কোনোবা আছে? আছে। ঠিক আছে, তেতিয়াহ'লে তুমি ওলোৱা। দিয়া। আৰম্ভণি ক'ত, কেতিয়া, কিয়, সেয়া আজিও মোৰ বাবে এটি প্ৰশ্ন। সেটি জোনাক হৈ হৃদয়ৰ কোঠালিত আছৰ দিয়া তুমি আজিও মোৰ বাবে এটি সাঁথৰ। নাজানো সেই সাঁথৰৰ ভাঙনি কেতিয়া হ'ব, কেতিয়া তোমাক হেঁপাহ পলুৱাই কাষত পাম। কৃষ্ণ কৃষ্ণ প্ৰভু, বচাবা আৰু কোনো চিনৰ পাল্লাত নেপেলাবা। সকলোৰে প্ৰথম দিন, চিনাকি হওঁ সকলোৰে লগত, নে কি কয় ষ্টুডেণ্ট? মোৰ নাম আকাশী লাহন, মই তোমালোকৰ মেজৰ ক্লাছকেইটা কৰিম। এতিয়া তোমালোকৰ লগত চিনাকি হওঁ। লাষ্ট বেঞ্চৰ তুমি, তুমি দিয়া। নমস্কাৰ, মোৰ নাম নিশিতা বৰা, মই লখিমপুৰৰ পৰা আহিছোঁ। হেল্ল', কি কৰিছা? কেনে কৰিবা, কিতাপখনকে এনেই লুটি বাগৰ মাৰি আছোঁ। তুমি কেনে কৰিবা? এই ৰন্ধা বঢ়াকৈ কৰি আছোঁ আৰু। আচ্ছা, মনত কিবা কথা খেলিমেলি লগাই আছা তোমাৰ? মনততো বহু কথা লগাই থাকে, তুমি জানো ইমান লৈছা। আজি 3 বছৰ হ'ব হ'ল আমাৰ সম্পৰ্কটো, তোমাক আজিও দেখা নাপালোঁ। না তোমাৰ হোৱাটছএপ ডিপি, না ষ্টেটাছ। এবাৰ তোমাৰ মনৰ কথাটো বুজিব চেষ্টা কৰা। বুজিছোঁ। এটা কথা কি জানা অনিশু, তোমাৰ সপোনবোৰ মোৰ বাবে বহুত ৰঙীন। বাস্তৱত যদি তাৰ ৰংবোৰ কলা হৈ নপৰ, সেইবাবে ভয় লাগে। তোমাক দিয়া প্ৰতিটো সপোন বাস্তৱত এখন ৰামধানুৰ দৰে ৰং দিম, প্ৰমিছ কৰিছোঁ। চিন্তা নকৰিবা। নকৰোঁ, হ'লেও ভয় লাগে। মই আছোঁ তোমাৰ লগত, তুমি আৰু এতিয়া একো চিন্তা নকৰিবা। পঢ়ি লোৱা, ফ্ৰী হ'লে মোলৈ আকৌ কল কৰিবা, হ'ব? বাৰু।
লাভ ইউ লাভ ইউ বাই বাই কালি গেটতে একে সময়তে আজি ইয়াতো তাকেহে নিশ্চিত রাইট রাইট তুমি পাহৰি থাকিলা সৰি মই অভিজ্ঞান অভিজ্ঞান হাজৰিকা বলা থেংক ইউ নিশি বেছিকৈ মোবাইল চোৱা স্বাস্থ্যৰ কাৰণে হানিকাৰক পাছ কৰিছোঁ ক্লাছকেইটা কেঞ্চেল হ'লো মেজৰ ক্লাছ আছে নাই তাকে চাই আছিলোঁ পাছ কৰিছোঁ মোৰ ক্লাছ নাই বাৰু বলা নহ'লে মোৰ লগত কি মানে নহয় নহয় ভুল নবুজিবা মানে তুমিও ফ্ৰী আছা যিহেতু মই চাহ খাবলৈহে লগ ধৰিলোঁ যদি ফ্ৰী আছা বলা পাৰি বলা চাহ দুটা দিব গাখীৰ চাহ খাবা লাল চাহ আহ লাল চাহ দুটা দিব বাকী নাম ঠিক কৰাটো গম পালোৱেই পিছে এতিয়া ক'ত কলেজৰ ওচৰৰ পি জি এটা চিনাকি হ'লো যেতিয়া নাম্বাৰটো দিব পাৰা নিশ্চয় দুয়োৰে হাতত দুকাপ চাহ লগত গৰম গৰম পকৰি আৰু আমাৰ মনৰ কথাবোৰ ৱাহ কি ভাল লাগিল হয় ন বেছ কিন্তু মোৰ কিন্তু এতিয়া তোমাৰ ওপৰত বিশ্বাস নোহোৱা হৈ আহিছে তুমি সঁচাকৈ মানুহ নে অন্য কিবা বিশ্বাসৰ স্বাৰ্থ কোনোতে নাপাতোঁ মাত্ৰ বিশ্বাসক লগত ৰাখি স্থায়ী কৰিবলৈহে বিচাৰোঁ চৰি বেয়া পালা কিন্তু বেয়া পাম মই মাত্ৰ তোমাৰ বিশ্বাসৰ ধাৰণাটো শুধৰাই দিবলৈ চেষ্টা কৰিছোঁ ভাটি
শুনিছোঁ তই হেনো শব্দৰ ভাঙনি বৰ ধুনীয়া কৰ। আজি ইয়াৰ এটা টেষ্ট লোৱা যাওক। আমি দুটা তোক এটা শব্দ দিম, তই ধুনীয়াকৈ ভাঙনি কৰি দিম, হ'ব নাই? হ'ব। বিশ্বাস। বিশ্বাস, বিশ্বাসৰ স্বাৰ্থ কোনোদিন নাপাতোঁ, মাত্ৰ বিশ্বাসক লগত ৰাখি স্থায়ী কৰিবলৈহে বিচাৰোঁ। যাব পাৰোঁ তেতিয়াহ'লে? অভি, শব্দটোৰ ভাঙনি কাৰ আছিল? মোৰ আকৌ আৰু কাৰ হ'ব? সঁচাকৈ কোৱাচোন, তোমাৰে আছিল নে? কালি ইনষ্টাগ্ৰামৰ পেজ এটা পাইছিলোঁ, তাকে মনত পৰিলে কপি পেষ্ট মাৰি দিলোঁ আৰু। নাইবা তাৰ পৰা তুমি বাচি আহিব পাৰানে? অজলা বুকুৱে তোমালে জানা লিখিলে চিঠি সিদিনা ফাগুনীয়া কাষৰ আবেলিৰে ছায়াত ভাবিছো সাজু সৰু কেতি পজা যদি তুমি সঁহাৰি দিয়া মোৰ সেমে কাবুকু জোনাকি হৈ নামা তুমি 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 লাগে কিয় নাজানো এই নিশা সানি দিলা জাৰিতে জোনাকি ৰঙে খোপা জানো এই নিশা এই পিয়লা জোনাক তুমি আনিবা নে কোৱা বুজ বুকুৰে বহুতো কথা মায়াখনাই তি সন্ধিয়া আহি তুমি এবাৰলে তো শুনি যোৱা তোমাৰে মৰমে আৱৰা চোৱা বিচাৰো প্ৰতিটো নিশা ৰবাৰে কাষতে আজি প্ৰিয় তোমাৰ।